যেতিয়াৰ পৰা মুখ্যমন্ত্ৰী আমাৰ অসমৰ হিমন্ত বিশ্ব শৰ্মাই নৰ্থ ইষ্টৰ কিবা নেতা নে কি দায়িত্ব ল'লে, তেতিয়াৰ পৰাই গোটেইখিনি অস্থিৰ হৈ গ'ল, অসমকে অস্থিৰ কৰি পেলালে। এতিয়া তেওঁৰ কথা হ'ল যে অনিয়মে নিয়ম, পুলিচক ব্যৱহাৰ কৰি কিমান দিন চলাব? পুলিচ আজি যিসকল ব্যৱহাৰ কৰি আছে, 26 ইলেকশ্যনৰ আগে আগে সেই পুলিচে তেওঁক ধৰি আনি আকৌ জেলত নিব। চাকি নুমাবলৈ হয় তেতিয়া খুবকৈ জ্বলে, এতিয়া ভাল খুবকৈ জ্বলিছে, 26 আগতে তেওঁলোক নুমাব। এইকেইটা দিন ৰাইজে চকু কাণ বন্ধ কৰি অলপ সহ্য কৰিব লাগিব, তাৰপিছত ৰাইজ ওলাই আহিব, সকলো শ্ৰেণীৰ ৰাইজ, আৰু ওলাই আহি হিমন্ত বিশ্ব শৰ্মা চক্ৰৰ পতন হ'ব, ৰাইজে স্বস্তিৰে নিশ্বাস পেলাব। মণিপুৰটো শেহতীয়া কি, মণিপুৰটো কণ্টিনিউৱাছলি বেয়া হৈ আছে, এইটো কোনো কণ্টিনিউৱাছলি বেয়া হৈছে, কোনো ধৰণৰ চৰকাৰৰ চকু কাণ দিয়া নাই তাত। বিভিন্ন ব্লকত গৈ আমি আধাৰশিলা স্থাপন কৰিছোঁ MPLAD ফাণ্ডৰ উন্নয়ন কামৰ। মই যেতিয়া খুব ইলেকশ্যনৰ সময়ত ঘূৰিছিলোঁ, ইয়াত এটা কথা কৈছিল যে বিভিন্ন ঠাইত আমাৰ MPLAD ফাণ্ড ক'ত খৰচ হয় ৰাইজে নাজানে, সেইকাৰণে মই ঠিক কৰিছিলোঁ যে ৰাইজে জনাকৈ, ৰাইজে দেখাকৈ আধাৰশিলা স্থাপন কৰিম, কিমান টকা ধাৰ্য হৈছে এই কথাখিনি ক'ম, আৰু সেই টকাৰে আমি ৰাইজে কি কাম কৰিছে সেই কথাখিনি ক'লে ট্ৰেন্সপাৰেণ্টলি ৰাইজে জানিব পাৰিব। সেইকাৰণে আপোনাৰ আমি ধুবুৰী জিলাত গ'লোঁ, গোৱালপাৰা জিলাত গ'লোঁ, আজি বৰপেটাত যাম, যিহেতু বঙাইগাঁৱত কৌদবকণ্ডাত চলি আছে, গতিকে ইয়াৰ আধাৰশিলাখিনি আমি ইয়াৰ পৰৱৰ্তী সময়ত কৰিম। মুঠতে আজি সেই কথাখিনিৰ কাৰণে আমি আহিছিলোঁ, লগতে আজি NGO এখন সভা পাতিলে, আহি দেখিলোঁ যে ইয়াত ছোৱালী বহুত আহিছে, ছাত্ৰী বহুত আহিছে, অৰ্থাৎ এই অঞ্চলবিলাকত স্কুলত ছাত্ৰী বেছিকৈ যোৱা আৰম্ভ কৰিছে, এইটো এটা সম্ভৱ লক্ষণ। যিখন সমাজত ছোৱালী শিক্ষা, নাৰী শিক্ষা আগবাঢ়ি যায়, সেইখন সমাজ আগবাঢ়ি যোৱা বুলি আমি ক'ব বিচাৰোঁ, গতিকে এই অঞ্চলৰ NGO কৰা এই প্ৰচেষ্টাৰ মই শলাগ লৈছোঁ। এই বিষয়ে কি ক'ম আৰু আপোনাৰ, এইবিলাকতো তেওঁলোকে মানুহ মাৰা, এই কেইদিনমানৰ আগতো আৰু এজন মন্ত্ৰীয়ে মাৰিলে। হিমন্ত বিশ্ব শৰ্মাৰ ৰাজত্বকালত মানুহৰ মূল্য কমি গৈছে, মানুহৰ মূল্য কমি গৈছে, তেওঁৰ হেৰি চিণ্ডিকেট দুৰ্নীতি সেইবিলাকৰ মূল্য বাঢ়ি গৈছে ধুনীয়া, এইবিলাক বেছিদিন নচলে। যেতিয়াৰ পৰা মুখ্যমন্ত্ৰী আমাৰ অসমৰ হিমন্ত বিশ্ব শৰ্মাই নৰ্থ ইষ্টৰ কিবা নেতা নে কি দায়িত্ব ল'লে, তেতিয়াৰ পৰাই গোটেইখিনি অস্থিৰ হৈ গ'ল, অসমকে অস্থিৰ কৰি পেলালে। এতিয়া তেওঁৰ কথা হ'ল যে অনিয়মে নিয়ম, পুলিচক ব্যৱহাৰ কৰি কিমান দিন চলাব? পুলিচ আজি যিসকল ব্যৱহাৰ কৰি আছে, 26 ইলেকশ্যনৰ আগে আগে সেই পুলিচে তেওঁক ধৰি আনি আকৌ জেলত নিব। চাকি নুমাবলৈ হয় তেতিয়া খুবকৈ জ্বলে, এতিয়া ভাল খুবকৈ জ্বলিছে, 26 আগতে তেওঁলোক নুমাব। এইকেইটা দিন ৰাইজে চকু কাণ বন্ধ কৰি অলপ সহ্য কৰিব লাগিব, তাৰপিছত ৰাইজ ওলাই আহিব, সকলো শ্ৰেণীৰ ৰাইজ, আৰু ওলাই আহি হিমন্ত বিশ্ব শৰ্মা চক্ৰৰ পতন হ'ব, ৰাইজে স্বস্তিৰে নিশ্বাস পেলাব। মণিপুৰটো শেহতীয়া কি, মণিপুৰটো কণ্টিনিউৱাছলি বেয়া হৈ আছে, এইটো কোনো কণ্টিনিউৱাছলি বেয়া হৈছে, কোনো ধৰণৰ চৰকাৰৰ চকু কাণ দিয়া নাই তাত। বিভিন্ন ব্লকত গৈ আমি আধাৰশিলা স্থাপন কৰিছোঁ MPLAD ফাণ্ডৰ উন্নয়ন কামৰ। মই যেতিয়া খুব ইলেকশ্যনৰ সময়ত ঘূৰিছিলোঁ, ইয়াত এটা কথা কৈছিল যে বিভিন্ন ঠাইত আমাৰ MPLAD ফাণ্ড ক'ত খৰচ হয় ৰাইজে নাজানে, সেইকাৰণে মই ঠিক কৰিছিলোঁ যে ৰাইজে জনাকৈ, ৰাইজে দেখাকৈ আধাৰশিলা স্থাপন কৰিম, কিমান টকা ধাৰ্য হৈছে এই কথাখিনি ক'ম, আৰু সেই টকাৰে আমি ৰাইজে কি কাম কৰিছে সেই কথাখিনি ক'লে ট্ৰেন্সপাৰেণ্টলি ৰাইজে জানিব পাৰিব। সেইকাৰণে আপোনাৰ আমি ধুবুৰী জিলাত গ'লোঁ, গোৱালপাৰা জিলাত গ'লোঁ, আজি বৰপেটাত যাম, যিহেতু বঙাইগাঁৱত কৌদবকণ্ডাত চলি আছে, গতিকে ইয়াৰ আধাৰশিলাখিনি আমি ইয়াৰ পৰৱৰ্তী সময়ত কৰিম। মুঠতে আজি সেই কথাখিনিৰ কাৰণে আমি আহিছিলোঁ, লগতে আজি NGO এখন সভা পাতিলে, আহি দেখিলোঁ যে ইয়াত ছোৱালী বহুত আহিছে, ছাত্ৰী বহুত আহিছে, অৰ্থাৎ এই অঞ্চলবিলাকত স্কুলত ছাত্ৰী বেছিকৈ যোৱা আৰম্ভ কৰিছে, এইটো এটা সম্ভৱ লক্ষণ। যিখন সমাজত ছোৱালী শিক্ষা, নাৰী শিক্ষা আগবাঢ়ি যায়, সেইখন সমাজ আগবাঢ়ি যোৱা বুলি আমি ক'ব বিচাৰোঁ, গতিকে এই অঞ্চলৰ NGO কৰা এই প্ৰচেষ্টাৰ মই শলাগ লৈছোঁ। এই বিষয়ে কি ক'ম আৰু আপোনাৰ, এইবিলাকতো তেওঁলোকে মানুহ মাৰা, এই কেইদিনমানৰ আগতো আৰু এজন মন্ত্ৰীয়ে মাৰিলে। হিমন্ত বিশ্ব শৰ্মাৰ ৰাজত্বকালত মানুহৰ মূল্য কমি গৈছে, মানুহৰ মূল্য কমি গৈছে, তেওঁৰ হেৰি চিণ্ডিকেট দুৰ্নীতি সেইবিলাকৰ মূল্য বাঢ়ি গৈছে ধুনীয়া, এইবিলাক বেছিদিন নচলে। যেতিয়া যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।